নমস্কাৰ, আটাইকে স্বাগতম জনাইছোঁ মই মৃণালে এই বিশেষ ভিডিঅ'টোত। এই বিশেষ ভিডিঅ'টোত আমি কথা পাতিম দেওবাৰ 22 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি জনতাৰ কাৰ্ফিউ মানিবলৈ সকলোকে আহ্বান জনাইছিল সেই দিনটো সম্পৰ্কত, আৰু আহ্বান জনাইছিল সন্ধিয়া 5 বজাত যিসকল এই নভেল কৰোণা ভাইৰাছ নামৰ মহামাৰীটো বিয়পি থকাৰ সময়তো যিসকলে দেশৰ জৰুৰী সেৱাত কাম কৰি আছে, উদাহৰণস্বৰূপে চিকিৎসক, নাৰ্ছ, স্বাস্থ্যসেৱাত জড়িত বিষয়াসকল, পুলিচ বিষয়াসকল, ৰেলৱেত কাম কৰা বিষয়াসকল, ঘৰত ফুড ডেলিভাৰী কৰা ব্যক্তিসকল, যিসকলে একদম জৰুৰী সেৱাত কাম কৰিছে তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিবলৈ বা তেখেতলোকৰ উৎসাহ যোগাবলৈ শংখ ঘণ্টা দবা কাহ বা হাত চাপৰিয়ে তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিবৰ বাবে ঘৰৰ কাষৰ পৰা, ঘৰৰ পদূলিমুখৰ পৰা বা ধৰক খিৰিকীৰ কাষৰ পৰা, চাদৰ ওপৰৰ পৰা তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছিল। গতিকে সেই দিনটোত কিনো ঘটিল আমি চাম। প্ৰথমতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কিনো কৈছিল চমুকৈ চাওঁ আহকচোন। ডক্টৰ হো, নাৰ্চিজ হো, হস্পিটেল কা ষ্টাফ হো, চাফাই কৰণে ৱালে হমাৰে ভাই বহন হো, এয়াৰলাইন্স কে কৰ্মচাৰী হো, চৰকাৰী কৰ্মচাৰী হো, পুলিচ কৰ্মী হো, মিডিয়া কৰ্মী হো, ৰেলৱে, বাছ, অটো ৰিক্সা কি সুবিধা সে জুড়ে লোক হো, হোম ডিলিভৰী কৰণে ৱালে লোক হো, ইয়ে লোক अपनी परवाह न करते हुए दूसरों की सेवा में लगे हुए हैं। यानी जनता कर्फ्यू के दिन शाम को ठीक 5 बजे हम अपने घर के दरवाजे पर खड़े होकर या बालकनी में या खिड़कियों के सामने खड़े होकर 5 मिनट तक रविवार को शाम को 5 बजे 5 मिनट तक ऐसे लोगों का आभार व्यक्त करें। और आभार कैसे व्यक्त करेंगे? ताली बजा करके, थाली बजा करके, घंटी बजा करके हम उनके प्रति अपनी कृतज्ञता व्यक्त करें। এতিয়া ভিডিঅ'টোত আমি স্পষ্টভাৱে দেখা পালোঁ যে তেখেতে আহ্বান জনাইছে যে ঘৰৰ ভিতৰৰ পৰা বা খিৰিকীৰ কাষৰ পৰা, বাৰাণ্ডাৰ পৰা কৰিবহে আহ্বান জনাইছিল, কোনো সমতল কৰিবলৈ কোৱা নাছিল। কিন্তু আমি কি বুজিলোঁ, আমাৰ কিছুমান মানুহে এনেকৈ বুজিলে যে ধৰক ৰাস্তাত গৈ কিছুমানে বহুতে সমতল উলিয়ালে, শংখ ঘণ্টা দবা কাহ লৈ প্ৰচেচন কৰিলে। আমি আচলতে কিয় বুজি নাপালোঁ, আমি যে এনেকুৱা পৰ্যায়ত আছোঁ নেকি যে আমি এতিয়ালৈকে সেইখিনি কথা বুজিবই পৰা নাই। ইমান ধুনীয়াকৈ শুদ্ধভাৱে আহ্বান কৰাৰ পাছতো তেখেতলোকক কোনোবাই বুজাই দিয়া হ'ল যে নাই সমদল কৰিব লাগিব। সেই অঞ্চলতো কিছুমান সচেতন ব্যক্তি থাকে যি অঞ্চলত সমদল বাহিৰ কৰিলে, বা কিছুমান এনেকুৱা দেখা গ'ল যে কোনোবা সচেতন ব্যক্তিও সেই সমদলত গ'ল, নিজকে গেডাৰিং, মানুহ গেডাৰিং কৰিছে। আচলতে এইটো হিউমেন যিটো সংস্পৰ্শলৈ আহে, সেই সংস্পৰ্শটো নাহিবৰ কাৰণে দূৰত দূৰত থাকিবলৈহে আচলতে এই জনতা কাৰ্ফিউ ঘোষণা কৰা হৈছিল। কিন্তু বহুতে ইয়াকে বুজি নাপায়, সমদল বাঢ়িল ক'লে, ইয়াৰ ফলত বিপদটো আচলতে বঢ়াইহে তুলিলে। এতিয়া কেতিয়াবা নিজকে ভাব হৈ যায় এনেকুৱা এখন ঠাইত আছে নেকি, ইমান ধুনীয়াকৈ সুস্পষ্টভাৱে কথাটো কোৱাৰ পাছতো যে মানুহে নুশুনি সমদল বাহিল কৰে, এতিয়াতো ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব এনেকৈ হ'লে। ইয়াৰ মাজতো কিন্তু বহু ঠাইত ভাল কামো হৈছে। এই আহমেদাবাদত ফায়াৰ ডিপাৰ্টমেণ্ট আৰু স্বাস্থ্য বিভাগ আৰু প্ৰশাসনে লগ লাগি বিভিন্ন ৰাজহুৱা স্থানত যিটো আমাৰ ডিছইনফেক্ট কৰে, বীজাণুনাশক ছটিয়াই দিছে যাতে এই কৰোণা ভাইৰাছৰ বীজাণু বা অন্যান্য বীজাণুবিলাক ধ্বংস হৈ যায়। তেখেতলোকক এই কামৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু সঁচাকৈ এইটো খুব মহৎ কাম। আৰু যিসকল ব্যক্তিয়ে বাহিৰলৈ ওলাই আহিছে তেখেতলোকৰ পৰা আচলতে খুব ভয়ংকৰ, আমাৰ দেশখনৰ বাবে, মানৱ জাতিৰ বাবে আচলতে বহুত ভয়ংকৰ হৈ গৈছে। তেখেতলোকক বুজোৱা অত্যন্ত প্ৰয়োজন। তেখেতলোকে হয়তো কথাখিনিক বুজি নাপালে, বহুতে হয়তো মোদী ডাঙৰীয়া আহ্বানটো নেচালে, আৰু বহুতে হয়তো ভুলকৈ বুজাই দিলে, এইটো আটাইতকৈ বেয়া কথা। কিন্তু ইয়াৰ মাজতে বহুতে খুব সুন্দৰভাৱে খিৰিকীৰ কাষৰ পৰা বা ঘৰৰ চাদৰ পৰা বা পদূল ঘৰৰ বাৰাণ্ডাৰ পৰা তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিলে, সেইসকলক মই ভিডিঅ'টোৰ যোগেদি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু আমি ভৱিষ্যতৰ দিনত যাতে এনেকুৱা এটা ভয়ংকৰ কাম কৰিবলৈ নাযাওঁ বা আমাৰ ৰাইজে এনেকুৱা এটা ভয়ংকৰ কাম নকৰে, তাৰ বাবে আমি বুজাই দিয়াটো অত্যন্ত প্ৰয়োজন। কাৰণ বিপদ কেতিয়া আহে কোনো গম নাপায়, এইটো এটা সাৱধানতা অৱলম্বন কৰিবৰ বাবে আচলতে সকলোকে সংস্পৰ্শলৈ নাহিবলৈ আচলতে এই কথাবিলাক তেখেতে আহ্বান জনাইছিল। এইখিনি আমি বুজি পাব লাগিব আৰু বুজাই দিব লাগিব যাতে ভাইৰাছটো নিবিয়পক, মহামাৰীটো যাতে এজনৰ পৰা আনজনলৈ নাযাওক, যাতে মহামাৰীটো সমগ্ৰ ভাৰতবৰ্ষত বিয়পি নপৰক, সেইকাৰণে এইটো আহ্বান জনাইছে। নহ'লে মানৱ জাতিৰ হয়তো বহুত বিপদত পৰিব, বহুত বিপদত পৰিব। গতিকে আপোনালোকৰ ঘৰৰ চাৰিওকাষে মানুহখিনিক বুজক, বা যিসকলে কিবা এটা শুনিয়ে ভুলকৈ কাৰোবাৰ আগত ব্যাখ্যা কৰি দিয়ে সেইসকলৰ পৰা খুব খুব এটা
বিশেষ আশা কৰিব নোৱাৰি, সেইসকল মানুহ আছে যে তেখেতলোককো বুজাওক, সেইসকল মানুহৰ মাজত আপুনি মই যদি আছোঁ আমি নিশ্চয় শুদ্ধ হ'ব লাগিব, ভালকৈ কথাবিলাক বুজাই দিব লাগিব। কিবা এটা অতিৰঞ্জিত কৰিবলৈকে, সমদল বাহিৰ কৰিবলৈকে মানৱ জাতিক আমি বিপদত পেলাইছোঁ, নিজকে বিপদত পেলাইছোঁ, লগতে আন সকলোকে বিপদত পেলাইছোঁ। গতিকে এনেকুৱা ধৰণৰ ভুল যাতে আমি ভৱিষ্যতৰ দিনত নকৰোঁ, কাৰণ সুস্পষ্টভাৱে আহ্বান কৰাৰ পাছতো আমি ইমান ডাঙৰ এটা ভুল কৰিছোঁ বা ভুল কৰিছোঁ। কিছুমান জানা বুজা মানুহেও ভুলটো কৰিছে, এইবোৰ কিছুমানে শুনিছে ভালকৈ আৰু মানুহখিনি সমদললৈ বাহিৰ কৰিছে, কি কাৰণে কিছুমানক দেখুৱাবলৈ গৈছে যে আমি এনেকুৱা কৰিছোঁ। এইটো দেখুৱাবলৈ নহয়, আচলতে দেখুৱাবলৈ সমদল কৰি মানুহ আচলতে বিপদতহে পৰিব এইটো। গতিকে এনেধৰণৰ ভৱিষ্যতে কামৰ পৰা আমি বিৰত থাকিব লাগিব আৰু তেখেতলোকক বুজাই দিব লাগিব, আৰু ঘৰৰ কাষৰ মানুহখিনিক, আপোনালোকৰ য'ত য'ত সচেতন ব্যক্তি নাই তাত তাত আপোনালোকে খুব সুন্দৰভাৱে বুজাই দিয়ক। হয়তো উপায় দাং মাৰিব পাৰে, কিন্তু উপায় নাই। মানৱ জাতি আমি বচাব লাগিব, নিজেও বাচিব লাগিব, আনকো বচাব লাগিব। গতিকে ইয়াৰ পৰা আমি যাতে এটা ডাঙৰ শিক্ষা ল'ব লাগিব, যাতে কিবা এটা কথা আমি সহজভাৱে ল'ব নোৱাৰোঁ, সাধাৰণভাৱে কাকো বুজাই দিব নোৱাৰোঁ, বুজাই দিলে সুস্পষ্টভাৱে একদম শুদ্ধভাৱে বুজাই দিব লাগিব। ভিডিঅ'টো ইমানকৈ চোৱাৰ বাবে আটাইলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ সকলোৱে চৰকাৰৰ নিৰ্দেশক বৰ্তমান এই পৰিস্থিতিত কঠোৰভাৱে পালন কৰে। ধন্যবাদ। জয় অসম।